বিধায়িকা আঙুৰলতাক লৈ একো পোৱা নাই। আঙুৰলতা বহু থাকিব পাৰে। ওলোটা ঘৰ কমল সিং নাৰ্জাৰীৰ। বিধায়কজনৰ এনে মন্তব্যই এতিয়া ৰাজ্যৰ ৰাজনীতিত তোলপাৰ লগাইছে। বিধায়ক কমল সিং নাৰ্জাৰীৰ ওলোটা ঘৰ বিধায়িকা আঙুৰলতা ডেকাৰ প্ৰতি একো অশালীন মন্তব্য কৰা নাছিল বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধায়ক কমল সিং নাৰ্জাৰীয়ে। শেহতীয়া বিতৰ্ক সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি বিধায়কজনে কয় যে বিজেপিয়ে বিষয়টোক লৈ ৰাজনীতি কৰিছে। নাৰ্জাৰীয়ে কয়, মই বিধায়িকা আঙুৰলতা ডেকাক লৈ একো কোৱাই নাই। আঙুৰলতা বহুতৰে নাম থাকিব পাৰে। বিজেপিয়ে বিষয়টোক লৈ উঠি পৰি লাগি পৰাটো দুৰ্ভাগ্যজনক। উল্লেখযোগ্য যে আঙুৰলতা ডেকাই এইবাৰ বিটিচি নিৰ্বাচনত ব্যাপক প্ৰচাৰ অভিযান চলাইছিল। গীত নৃত্য কৰি নিৰ্বাচনী প্ৰচাৰ চলোৱা আঙুৰলতা ডেকাই প্ৰতিখন নিৰ্বাচনী সভাতে বিপিএফ দলক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। বিধায়ক কমল সিং নাৰ্জাৰীয়ে শালীনতাৰ সকলো সীমা পাৰ কৰি আঙুৰলতা ডেকাৰ প্ৰতি অশ্লীল বাক্যবাদ নিক্ষেপ কৰাৰ অভিযোগ উত্থাপন হৈছিল। বিধায়কজনৰ এনে মন্তব্যই এতিয়া ৰাজ্যৰ ৰাজনীতিত তোলপাৰ লগাইছে। এনে সময়তে বিধায়কজনে হাগ্ৰামা মহিলাৰীক বকাখুৰ বুলি কোৱা কোনোবা আঙুৰলতাকহে তেনে মন্তব্য কৰা বুলি ওলোটা খৰমৰা পৰিলক্ষিত হৈছে। কমল সিং নাৰ্জাৰীয়ে স্পষ্ট কৰি দিয়ে যে তেওঁ বিধায়িকাগৰাকীক লৈ তেনে মন্তব্য কৰা নাই। তেওঁ সেই কথাখিনি কওঁতে বিধায়িকা বুলিও উল্লেখ কৰা নাই। বটদ্ৰৱা সমষ্টিৰ নামো লোৱা নাই। ইফালে আজি বিজনীৰ উলুবাৰীত আজি বিজেপি কৰ্মকৰ্তাসকলে বিভিন্ন শ্লোগানেৰে বিধায়ক কমল সিং নাৰ্জাৰীৰ প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। উক্ত প্ৰতিবাদকাৰীয়ে বিধায়ক কমল সিং নাৰ্জাৰীক সসন্মানে বিধায়িকা আঙুৰলতা ডেকাক ক্ষমা বিচাৰি সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনায়। কমল সিং নাৰ্জাৰীও এজন বিধায়ক হয়। বিধায়ক হৈ আমাৰ আঙুৰলতা বাইদেউক যেনেকৈ বিধায়ক হৈ বিধায়কৰ যিখিনি মানে মৰ্যাদা মানে বুজি পোৱা নাই মানে এনেকুৱা মানে অপমান কৰে কৰিলে কমল সিং নাৰ্জাৰীৰতো মা বা ভনী আছে, তাইও বুজিব লাগছিল মা ভনীক কেনেকৈ সন্মান দিব লাগে। এইখিনি সন্মান তাই দিব পৰা নাই, সেইকাৰণে মানে তাৰ মানে কিবাতে আমি প্ৰতিমূৰ্তি দাহ কৰিলোঁ। আৰু কমল সিং নাৰ্জাৰীয়ে মানে অতি সসন্মান মানে আমাৰ আঙুৰলতা বাইদেউজন ক্ষমা খোজে। প্ৰতিকৃতি দাহ কৰোঁ আমাৰ আঙুৰলতা বাইদেউ। কমল সিং নাৰ্জাৰীও এজন বিধায়ক হয়। বিধায়ক হৈ আমাৰ আঙুৰলতা বাইদেউক যেনেকৈ বিধায়ক হৈ বিধায়কৰ যিখিনি মানে মৰ্যাদা মানে বুজি পোৱা নাই মানে এনেকুৱা মানে অপমান কৰে কৰিলে কমল সিং নাৰ্জাৰীৰতো মা বা ভনী আছে, তাইও বুজিব লাগছিল মা ভনীক কেনেকৈ সন্মান দিব লাগে। এইখিনি সন্মান তাই দিব পৰা নাই, সেইকাৰণে মানে তাৰ মানে কিবাতে আমি প্ৰতিমূৰ্তি দাহ কৰিলোঁ। আৰু কমল সিং নাৰ্জাৰীয়ে মানে অতি সসন্মান মানে আমাৰ আঙুৰলতা বাইদেউজন ক্ষমা খোজে। বিজনীৰ পৰা লিটন বসাকৰ ৰিপৰ্ট, দৈনিক টাইমছ।